আজি হাই স্কুল টাউন হাই স্কুলৰ বিহু চাবাইছো এই ব্যৱসায় সন্থা আমাৰ গেইটা ব্যৱসায় সন্থা 12 বছৰ পাছত মই বিহু সন্মিলন চাবই আজি খুব নাচিম বুলি আহিছো আজি লাষ্ট ডে গেট ফেলে যাওঁ বহ মাৰ্ঘেৰিটা ব্যৱসায়ী সন্থা সৌজন্যত বনাইছে বিহু এইখন সন্মিলনত দৰ্শকে বিহুৰ গীতত মন খুলি নাচে এইবাৰ কি হয় চাওঁ তৃতীয় স্থান অধিকাৰ কৰা মিচিং দল লকডাউন তেখেতসকলকো আমি বঁটা গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ লাভ কৰিছিল ৰাহুল সাংস্কৃতিক দল জাকুন দ্বিতীয় দেউৰী টেঙাপনীয়া দল জাকুন তেখেতসকলকো আমি বঁটা গ্ৰহণ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ সাংস্কৃতিক সমাৰোহৰ এতিয়া 10টা বাজি পাৰ সাংস্কৃতিক প্ৰদৰ্শনত বিচাৰকৰ বিশেষ পুৰস্কাৰ দুটা আগবঢ়াইছিল বিচাৰকে তাৰে প্ৰথমটো হ'ল ৰাভা সাংস্কৃতিক দল জাগৰণ দ্বিতীয় দেউৰী টেঙাপনীয়া দল জাগৰণ